ফ্ৰেণ্ডছ, এয়া হৈছে আমাৰ বাৰীৰ আগফালে ফুলি থকা বৰ্তমানৰ ফুলসমূহ আৰু এই পদুম ফুলপাহ চাওকচোন কিমান সুন্দৰকৈ মেল খাইছে। ৰাতিপুৱা এই ফুলপাহ যেতিয়া সুন্দৰকৈ ফুলিছিল সঁচাকৈ মনটো ইমানেই আনন্দিত হৈ উঠিছিল যে আপোনালোকৰ লগতো আজি শ্বেয়াৰ কৰিলোঁ। কিমান সুন্দৰ উজ্জ্বল চাওকচোন, দেখিবলৈকে মৰম লগা। আৰু আজি এই ফুলপাহেৰে সকলোলৈকে জনাইছোঁ স্বাগতম। ফ্ৰেণ্ডছ, এয়া হৈছে বাঁহৰ ফুলদানি। বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বাঁহৰ ফুলদানি মই কৰি আহিছোঁ, আপোনালোকে নিশ্চয় দেখিছে। আৰু ইয়াতে পেইণ্টিং কৰিও দিছোঁ, বিভিন্ন ধৰণৰ কাম কৰিছোঁ। মাটিৰ গোলাপ ফুল কৰি বা চিমেণ্টৰ গোলাপ ফুল কৰি এই ধৰণে লগাই আপোনালোকৰ লগত আগতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰা আছে। আপোনালোকে যদি নাই চোৱা তেনেহ'লে প্লিজ এবাৰ ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম, চাবচোন। আৰু আজি মই আপোনালোকৰ ওচৰলৈ আন এটি তেনেকুৱা বাঁহৰ চুঙাই কি ধৰণে মই আকৌ ফুলদানি কৰি উলিয়াইছোঁ তাৰে ভিডিঅ' লৈ আহিছোঁ। প্ৰথমতে মই বাঁহৰ চুঙাটো ৰেডি কৰি ল'ম। এয়া চিমেণ্টৰ গোলাপ ফুল আৰু মাটিৰ গোলাপ ফুল লগাই এয়া কৰা আপোনালোকে দেখিছে। মই আকৌ অকণমান আপোনালোকক মনত পেলাই দিবৰ কাৰণে এয়া অকণমান দেখুৱাই দিলোঁ। যদি নাই চোৱা তেনেহ'লে এবাৰ চাই ল'ব বুলি আশা কৰিলোঁ। তেনেহ'লে নতুন ভিডিঅ'টোৰ মাজলৈ যাওঁ আহকচোন। বন্ধু-বান্ধৱীসকল, জ্যোতিকা মিক্স ৱাইটিৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। আজি দেওবাৰৰ বিশেষ কণমানিহঁতৰ বাবে নহয়নে? আজি কিন্তু কণমানিহঁতৰ বাবে ভিডিঅ' লৈ অহা নাই, সকলোৰে বাবে এটি ভিডিঅ' লৈ আহিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, এই ধৰণৰ চুঙা, বাঁহৰ চুঙা আপোনালোকে কাটিও ল'ব পাৰে পাবৰ ওচৰতে, নাইবা যদি আপোনালোকে দৈ খাই পেলাই দিয়ে তেতিয়া দৈ চুঙাটো আনি প্ৰথমতে এয়া মই অকণমান চিৰিজ কাগজ মাৰি বগা ৰং এটা ওপৰত প্ৰথমতে লেটিয়াই ল'লোঁ। আগতে আপোনালোকক দেখুৱাইছোঁ অৱশ্যে। আৰু বিভিন্ন ধৰণৰ ৰং দিব পাৰে, এই ধৰণৰ ৰঙো দিব পাৰে বা এক্ৰিলিকৰ এনেকুৱা ধৰণৰ ৰং ফৰ্ম দি দিব পাৰে। মই আজি লৈছোঁ এটা চুঙা এয়া ক'লা ৰং সানি ব্ৰাছেৰে কৰিব পাৰে আৰু ফৰ্ম দি কৰিব পাৰে। মই এইটো ৰেডি কৰি ল'লোঁ। চাওকচোন, এই বাঁহৰ চুঙাটোত মই ইয়াতে ব্লেক কালাৰ ইউজ কৰিছোঁ। এক্ৰিলিকৰ কালাৰে দিছোঁ। আগৰ ভিডিঅ'ত দেখুৱাইছোঁ মই বেলেগ ধৰণৰ কালাৰ কৰি কেনেকৈ বিভিন্ন ধৰণৰ বাঁহৰ চুঙা বনাইছিলোঁ। আজি এইটোত ক'লা ৰং দিছোঁ। আৰু ফ্ৰেণ্ডছ, এয়া চাওকচোন ৰঙালাও গুটি। এই ৰঙালাও গুটিৰ চাটনি দিয়া আগতে আপোনালোকে পাইছে। আজি মই এই ৰঙালাও গুটিসমূহেৰে বাঁহৰ চুঙাটোৰ ওপৰত কি ধৰণে ডিজাইন কৰোঁ আহকচোন, বেক কেমেৰা দি আপোনালোকক দেখুৱাম। আৰু লৈছোঁ এটা ড্ৰেণ্ডাইট আঠা। আৰু বাঁহৰ চুঙাটো শুকাই যোৱাৰ পিছত আমি কি ধৰণে ডিজাইন কৰোঁ ভিডিঅ'টো চাই থাকিলে আপোনালোকে গম পাব। আৰু সহজতে সৰু ল'ৰা ছোৱালীসকলেও এই ধৰণে ডিজাইন কৰিব পাৰে, বটলতো কৰিব পাৰে বা এনেকুৱা বাঁহৰ চুঙাটো কৰিব পাৰে, বিভিন্ন ধৰণৰ ঠাইত এনেকৈ কৰিব পাৰে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু সৰুৱেও পাৰিব, ডাঙৰেও পাৰিব। এই ভিডিঅ'টো চাই থাকিলে ধুনীয়াকৈ ফুলদানি কৰিব পাৰিব। এই ফুলদানিটো ইয়াত বটল ভৰাই পেলাই মানি প্লেণ্টটো লগাব পাৰে বা ভিতৰত ধুনীয়াকৈ সজাই ৰাখিব পাৰে। তেনেহ'লে ফ্ৰেণ্ডছ, স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থাককচোন।
লগতে 3D আউটলাইনাৰ গ্ৰীণ কালাৰটো ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকে চাই থাককচোন আৰু কেইটামান ডালি লাগিব কি ধৰণে ব্যৱহাৰ কৰোঁ আপোনালোকে চাই থাকিলে গম পাব। আপোনালোকে ইয়াত টাচ শ্বুট ব্যৱহাৰ কৰিব, তেতিয়া গুটিসমূহ কেতিয়াও পোকে নাখায়, ধুনীয়া হৈ থাকিব, চিকনাও দিব আৰু লগতে সোণালী ৰং ব্যৱহাৰ কৰিব পাৰে, তেতিয়া বেছি ধুনীয়া লাগিব। বৰ বেছি ৰং নিদিয়াকৈ চাওকচোন কিমান ধুনীয়া হৈ পৰিল আমাৰ বাঁহৰ চুঙাটো। খৰালে চুপহি কাজলি জপা দুচকুৰ পতাত ধেমালি চলেৰে কৰেনো টিপচি নিচুকনি গিজুৰি যায় শয়নত দুটি নয়ন মধুৰ দুগালতে আউজিলে হিৰত ভাগেনে চিকুনে সোণটোপনি তোমাৰ। ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে আৰু ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, আপোনালোক সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। আকৌ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।